হয়ে গেল চোদ্দ ফেব্রুয়ারি মার্কেট অপেন হয়েছে নিফটি ওয়ান সিক্সটি ফাইভ ডাউন কালির লো লো লেভেলত মার্কেট অপেন হয়েছে ফার্স্ট কেন্দ্র দেখি নিউটেল কেন্দ্র সেকেন্ড হ্যমার টাইপর কেন্দ্র বনাবলে গে আছে আমি তলবা চালে এই ট্রিপুল বটম ট্রিপুল বটম নিচি হয়েছে দেখি নয় এটা বটম এটা দুটা তিন নম্বর দেখেছে নয় ট্রিপুল বটম বলে কয় এই চার্ড পেটার্নালে আর যদি আমি ফিউনাচি লগাওঁ কালিৰ য'ত ক্ল'জিং প্ৰাইজৰ পৰা বৰ্তমান ল' লেভেলটো তেতিয়া আমাৰ চেলিং লেভেলকেইটা ওলাই আহিব চেলিং লেভেল এইটো এটা ৰেজিষ্টেণ্ট লেভেল ৰেজিষ্টে আগৰ ছাপৰ্ট আছিলে এতিয়া ৰেজিষ্টেণ্ট হ'ল এইটো ফিফটি আৰু থাৰ্টি এইট পাৰ্চেণ্ট ৰিটেচমেণ্ট যদি মাৰ্কেট ইয়াৰ পৰা বাউন্স কৰি আপ চাইড গৈ ইয়াত বেৰিছ পেটান পাওঁ কিবা আমি চেল কৰিবলৈ চাম ঠিক আছে আৰু যদি ইয়াৰ ওপৰত ক্ৰছ কৰে আমি তেতিয়া বাইং চাইডত এনেকুৱা বাইং চাইড চাম এতিয়া আমাৰ বৰ্তমান পজিশ্যন এই দুটা হ'ব যদি ইয়াৰ তলত মাৰ্কেট চলি গুচি যায় আমি চেল চাইডত আৰু চাম পাছত অলপ প্ৰাইচ একচন চাই ইয়াৰ ইয়াৰ পৰা ডাইৰেক্ট তললৈ আহিলে আমি ডাইৰেক্ট চেলিং নাচাওঁ অলপ টাইম ৱেইট কৰিম বাউন্স বেক কৰিব দিম ৰিটেচমেণ্টত আমি চেল কৰিবলৈ চাম যদি ইয়াৰ পৰা বাইং চাইডত যায়গৈ এইডোখৰত আমি বিৰিজ পেটাৰ্ণ চাই আমি চেল কৰিবলৈ চাম টাৰ্গেট হ'ব আজি অ'পেনিং প্ৰাইচলৈকে যদি ইয়াৰ ওপৰত বেক হয় আমি আকৌ বাইং চাইডতে যাম ঠিক আছে এতিয়া মাৰ্কেটক অলপ চলিব দিওঁ বাকী গোটেই ইণ্ডেক্সখিনিয়ে ডাউন যদি আমি চাওঁ ইণ্ডেক্সটো ইণ্ডেক্স ফিন নিফ্টি গেপ ডাউন খুলিছে আই টি চেক্টৰ গেপ ডাউন অটো চেক্টৰ ডাউনে খুলিছে আৰু বেংক নিফ্টিটো ডাউনেই ঠিক আছে বেংক নিফ্টি কালি ছাপৰ্ট লেভেলত অ'পেন হৈছে তাকে ৱেইট কৰোঁ কেনেকুৱা ধৰণৰ কি হয় ওৱান ডে' কেণ্ডেল যদি আমি চাওঁফালে দেখিছে নহয় এটা ৰেড কেন্দেল বনাই তাৰ কালি হেমাৰ কেণ্ডেল বনালে হেমাৰ কেণ্ডেলৰ তলত আজি মাৰ্কেট অ'পেন হৈছে কিন্তু হেমাৰ কেণ্ডেলডালক ল' বেক কৰিব পৰা নাই লাগে দেখিছে নহয় লক্ষ্য কৰিলে দেখিব হেমাৰ কেণ্ডেলডালক কালি ল' বেক কৰিব পৰা নাই এইটো ল' লেভেল ঠিক আছে ল' লেভেলটো এতিয়ালৈকে বেক কৰিব পৰা নাই কি হয় চাই লওঁ ল' লেভেলটো বেক কৰাৰ পাছত আমাৰ চেলিং চাইড আৰম্ভ হৈ যাব আমি যদি ইয়াৰ পৰা তললৈ আহে মাৰ্কেট ডাইৰেক্ট ৰিটাৰ্চমেণ্ট নকৰাকৈ ইয়াৰ পৰা ডাইৰেক্ট তললৈ আহিলে আমি এনেকৈ ৰিটাৰ্জ কৰিব দিম ৰিটাৰ্জ কৰাৰ পিছত চেল কৰিব চাম আৰু টাৰ্গেট এইটো হ'ব নিশ্চয় নহয় এইটো এটা চাপ'ৰ্ট লেভেল হ'ব টুৱেণ্টি ওৱান থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড এতিয়া অলপ টাইম আমি প্ৰাইচ একচন বনিব দিম কেনেকুৱা ধৰণৰ কি হয় চাই লৈ আমি ট্ৰেড কৰি আছোঁ মই হৈ গ'ল নটা আঠাৱন্ন আমি এতিয়ালৈকে বাইং চেলিং কোনো পজিশ্যন বনোৱা নাই কালি ল' লেভেলত ছাপৰ্ট লৈ মাৰ্কেট ওপৰলৈ গৈ আছে আমি ৰিটাৰ্চমেণ্টৰ কাৰণে ৱেইট কৰি আছোঁ আমি এতিয়া বৰ্তমান এইটো ডিলিট কৰি কালিৰ ক্ল'জিং প্ৰাইজৰ পৰা ফিউন আছে আজি ল' লেভেললৈকে লগাম এইটো হৈ গ'ল থাৰ্টি এইট আৰু ফিফটি পাৰ্চেণ্ট ৰিটেচমেণ্ট ঠিক আছে এই দুটা লেভেলৰ পালে আমি চেল কৰিলে চাম চেল কৰিলে চাম বিয়েৰিছ কিবা এটা আনিবলৈ সেইটো বেক কৰিবলৈ আমি বাইক চাইডত যাম আৰু ঠিক আছে আৰু এইটো এটা ৰেজিষ্ট্ৰেণ্ট লেভেল হ'ল আগতে ছাপৰ্ট আছিলে সেই চাপৰ্ট আছিলে এতিয়া ৰেজিষ্ট্ৰেণ্ট লেভেলৰ কাম কৰিব ঠিক আছে মই এতিয়া দুটা পঁচিছ হ'ল আমি মাৰ্কেট ৰাতিপুৱাই যোনটো চেটআপৰ কথা কৈছিলোঁ সেইটো চেটআপৰ মতে টেইল ল'লোঁ লছ বুক কৰিলোঁ আজি বেছিকৈ লজ বুক কৰিবলগীয়া হ'ল কাৰণটো হৈ গ'ল আমি ফাৰ্ষ্ট টাইম কালি ক্ল'জিং প্ৰাইচ আৰু ল' লেভেল ফিভনাৰ্চি লগাই থাৰ্টি এইট আৰু ফিফটি পাৰ্চেণ্ট এইটো ৰিটেচমেণ্ট ঠিক আছে আৰু এটা ৰেজিষ্ট্ৰেন লেভেল হৈ গ'ল কালি এইটো চা যোনটো চাপৰ্ট লেভেল আছিলে সেইটো আমাৰ ৰেজিষ্ট্ৰেন লেভেলৰ কাম কৰিব ঠিক আছে এনেকৈ কৈছিলোঁ যেতিয়া আমি এডোখৰত ৱেইট কৰিলোঁ ৱেইট কৰাৰ পিছত এইডোখৰত দেখিছে এডাল বি এৰী চেংগেল ফিং আমি এডোখৰত এণ্ট্ৰি বনালোঁ এণ্ট্ৰি ফাৰ্ষ্ট ফাৰ্ষ্ট ইয়াত এণ্ট্ৰি বনালোঁ ছেকেণ্ড ইয়াত এণ্ট্ৰি বনালোঁ কৰিলোঁ দেখিছে নহয় তাৰ তলৰ পৰা মাৰ্কেট নাহিলেই তললৈ এইডোখৰ দুটা জেগাত আমি এণ্ট্ৰি বনালোঁ বি এৰী চেংগেল ফিঙত এইডোখৰত এইডোখৰত তাৰপৰা মাৰ্কেট তললৈ নাহিলে হ'ল কৰি লছ কৰিলোঁ আমাৰ লছটো আমাৰ আজি অলপ বেছি লষ্ট হ'ল ঠিক আছে কেতিয়াবা এইটো হৈ যায় আজিলৈকে হোৱা নাই বহুত দিন কিন্তু লছটো আজি অলপ বেছি হ'ল মই ভাবিছিলোঁ যে মাৰ্কেট আহিবই যেনেকুৱা কৰি আছিলে আমি কুৱান্টিটি বেছি এড কৰিলোঁ এড কৰি দিলোঁ দেখিছে ন টুৱেণ্টি ফাইভ হাণ্ড্ৰেড লষ্ট হৈ গ'ল আজি আজিলৈকে মই আপোনালোকৰ ভিডিঅ'ত চাগৈ দেখিছে ইমান লছটো মই কৰা নাই আজি বেছি লছ হৈ গ'ল তাৰপিছত মই আকৌ এটা দেখাই দিছোঁ কি কাৰণে আমি ট্ৰেডটো ল'লোঁ যদি আমি ছেকেণ্ড ট্ৰেড ল'লোঁ হয় আমি কাৰণ কেলৈ আমি দিনটোত এটাই টেট ল'ম বেছিভাগ আমি আমি ৰিটেচমেণ্টত এইডোখৰত বাইং কৰি ল'নি তেতিয়া হৈছে নহয় কিমান ধুনীয়া ৰেল দি এইটো ৰে'লী ল'ব পাৰিলেনি তাৰপিছত ৱেইট কৰি যদি এইডোখৰত বুলি চেংগেলফিঙৰ আমি ট্ৰেইল ল'লোঁ সেইটোতো এতিয়া কৈ লাভ নাই ট্ৰেইটো আমাৰ মিছ হৈ গ'ল কাৰণ কেলৈ ৰাতিপুৱাই এইটো ছেটআপটো ঠিকেই আছিলে আমাৰ থাৰ্টি এইট পাৰ্চেণ্ট ৰিটেয়াৰ্চমেণ্ট আৰু ফিফটি পাৰ্চেণ্ট ৰিটেচমেণ্ট বিয়াৰী চেংগেলফিং ধুনীয়া ট্ৰেইল লৈছিলোঁ কিন্তু মাৰ্কেট তললৈও আহিছিলে আমি সেইটো কাৰণে মাৰ্কেট হ'ল কৰি ৰাখিছিলোঁ কিন্তু যেতিয়া মাৰ্কেট অলপ অলপ এডোখৰ চাপৰ্ট ল'ব ল'লে আমাৰ লছটো বেছি হ'ল সেইটো কাৰণে কাটিলোঁ আৰু আমি কল বাই কৰি বা ফুড বাই কৰি আমি ৱেইট কৰিব নোৱাৰোঁ কাৰণ কেলৈ টাইম দিগে থিৰা দিগে হয় আমাৰ সেইটো কাৰণে আমি ৱেইট কৰিব নোৱাৰোঁ সেইটো কাৰণে লছটো বেছি হৈ গ'ল আজি টুৱেণ্টি ফাইভ হাণ্ড্ৰেড লছ বুক কৰিবলগীয়া হ'ল